সাবস্ক্রাইব কৰক প্ৰজ্ঞা ৰাইজিঙক টেকনলজিৰ ক্ষেত্ৰত ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকক প্ৰজ্ঞালৈ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক দেখুৱাম যে কেনেকৈ উইণ্ডোজ 10 আপোনাৰ পৰা আপোনালোকে উইণ্ডোজ এনিবলৈ কেনেকৈ আপডেট কৰিব পাৰে ফ্ৰীতে। তাৰ কাৰণে আপোনালোকক আগতে যেহেতু উইণ্ডোজ 10 চলাইছে ভাল পাইছে, কিন্তু আপোনালোকে যদি এতিয়া নতুন ভাৰ্চন এটা আহিছে মাইক্ৰ'ছফ্টৰ ফালৰ পৰা উইণ্ডোজ 11 সেইটো যদি চলাব বিচাৰে তেতিয়াহ'লে আপুনি সেইটো ফ্ৰীতে আপডেট কৰিব পাৰিব। এইটো এটা অফিচিয়েল মানে ফ্ৰী আপডেটেশ্যন আহিছে। গতিকে আপুনি যদি উইণ্ডোজ 10 চলাই আছে, উইণ্ডোজ 10ত বহুত নতুন ফিচাৰ্ছ আছে, যেনে ডিছপ্লেৰ ক্ষেত্ৰত হওক বা অন্য কিবাৰ ক্ষেত্ৰতে হওক বা যিবিলাক থিমছৰ ক্ষেত্ৰতো বহুত ডিফাৰেঞ্চ পাব। তাৰপৰাও যিটো টাস্ক বাৰৰো বহুত কিবা কানি ডিফাৰেণ্ট আহি গৈছে, আগতকৈ ভাল হৈছে উইণ্ডোজ 11ত। গতিকে আপোনাৰ উইণ্ডোজ 10তকৈ বেছি ভাল পাব এইটো চলাই। গতিকে আপোনালোকে যদি ফ্ৰী আপগ্ৰেডেশ্যন কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ ভিডিঅ'টো শেষলৈকে চাই হওক, গোটেইখিনি পাই যাব কেনেকৈ আপগ্ৰেডেশ্যন কৰিব পাৰিব। প্ৰথমে আমি যাব লাগিব যে গুগলত চাৰ্চ কৰিব লাগিব getintopc.com। getintopc.com চাৰ্চ কৰাৰ পিছত তাতে আপোনালোকৰ ফাৰ্ষ্ট লিংকটো আহিব। ফাৰ্ষ্ট লিংকটো ক্লিক কৰি কিনে আপোনালোকে তাতে ছফ্টৱেৰত যাব লাগিব। ছফ্টৱেৰত গৈ তাতে উইণ্ডোজ ডাউনলোড কৰিব লাগিব। উইণ্ডোজৰ যিটো iOS ফাইল সেইটো ডাউনলোড কৰি ল'ব লাগিব, বা আপোনাৰ ধৰি লওক বুটেবল পেন ড্ৰাইভৰ দ্বাৰাও কৰিব পাৰে, বা অন্য পেন ড্ৰাইভ নহ'লে ডিছৰ সহায়তো কৰিব পাৰে, বা অন্য যিকোনো এক্সটাৰ্নেল ড্ৰাইভাৰৰ সহায়ত কৰিব পাৰে।